আমি জায়গায় মানে দিয়াই নহয় কি কেবি বলৰ বিষয়ে গাড়ী মানে ফ্ৰণ্ট টিম্বাৰ আৰু ৰাউণ্ড টিম্বাৰ আৰু সেই চেগুন গছত কালি ৰাতি তিনিটামানত তিনিটামানত গাড়ী নম্বৰ হ'ল AS 10C 580 গাড়ীখন এই নাগৰা হাতীয়াৰ পৰা দাঙি পাইছোঁ অতি ভালকৈ মালটো মোক আমাৰ মানে লংগাই যাবৰ পৰা কালেকশ্যন কৰিছোঁ মই নিজে আছোঁ তথাপিও আমি আগৰ পৰা এতিয়া বহুতখিনি হেৰি কৰিছোঁ আমি বহুতখিনি মানে মজুলত আনিছোঁ এতিয়া গছ গছনি অলপ কমো কাটিছোঁ আমি ধৰক মানে সিহঁতে তাতে কিবা কৰে আমি গাড়ী লৈ যাওঁতে সিহঁতে বাচ গম পাই যায় ওলাই গুচি যায় মানে তথাপিও আমি চেষ্টা কৰোঁ সিহঁতৰ মই ঠিকটো মানে তেনেকৈ কোনো প্ৰুফ পোৱা নাই সদায় বাৰু সেইকাৰণে আমি ৰেঞ্জত কাষ্টডি লৈ আছোঁ গাড়ীখন আমি লোৱাৰ পৰা ৰেঞ্জত লৈ আছোঁ আপুনি ডেট দিলে আমিতো মেচাৰমেণ্ট কৰি আছোঁ আমি পিছবেলা ওলাই ল'ম আপোনাৰ 24